সকলোৱে চবেই স্বাগতম জনাইছে কিন্তু ধমকি দিছে যে ম্যাদ লৈ তেওঁলোকে ৰাজপথ কপাব কপালে ভাল কপিব আৰু ৰাখি কিয় আমাৰ বজালিত আপোনাৰ এখন ইহঁত আছে পুৰণা সৰ্থেবাৰী সমষ্টিত কেইবাটাও অঞ্চলত যিটো বেদখলকাৰী আছিলে সেইটো মই জানো আৰু তাৰ কাম কাজ চলি উল্লেখযোগ্য নাগৰিক এতিয়া বহুত ঠাইত সোমাই গৈছে এতিয়াতো আমাৰ মানুহ সচেতন হৈছে গতিকে মই নাভাবোঁ যে এতিয়া আমাৰ মানুহে বহুত বেছি সহযোগিতা কৰিব মই এটা বিচাৰোঁ যে তেওঁলোক য'ৰ পৰা আহিছে তালৈকে যাওক আমাৰ কোনো আপত্তি নাই কিন্তু আমাৰ মানুহে তেওঁলোকক আশ্ৰয় দিব নালাগে কাৰণ নহ'লে আকৌ পৰিৱেশটো আমি যিখিনি উচ্ছেদ বা আন ব্যৱস্থাৰ জৰিয়তে যিখিনি আমাৰ পজিশ্যনটো অলপ ভাল হৈছে আকৌ বেয়া হৈ যাব বহুত মাটিয়ে বেদখলত আছে ঊনত্ৰিশ লাখ বিঘা মাটি বেদখলত আছে গতিকে সময় লাগিব আশী চনৰ পৰা অসমীয়া আৰু বহুত কাম কৰিব বাকী আছে আৰু মই ভাবো যে ৰাইজে সহযোগিতা কৰিলে আমি এনেকৈ বহুতখিনি কাম কৰিব পাৰিম জাতিটোক আমি নিৰাপত্তা ব্যৱস্থাপন কৰা হৈছে আমি সকলোৱে ইয়াক উদ্বোধন কৰিলোঁ জাতিৰ পিতা মহাত্মা গান্ধীৰ এই প্ৰতিমূৰ্তিটোৱে আমাক সকলোকে ৰাষ্ট্ৰসেৱাৰ বাবে অনুপ্ৰেৰণা যোগাব ইয়াৰ উপৰিও গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নতুন ভৱন আমি ৰং মহলত নিৰ্মাণ কৰিম আৰু তাৰ বাবে প্ৰয়োজনীয় প্ৰায় এশ বিঘা মাটি আমি অধিগ্ৰহণ কৰিছিলোঁ আজি মাটিৰ মালিকসকলক আমি বা যিসকল মাটিৰ গৰাকী তেওঁলোকক আজি আমি মাটিৰ মূল্য আনুষ্ঠানিকভাৱে হস্তান্তৰ কৰোঁ আৰু মাটিৰ মূল্য হস্তান্তৰ কৰাৰ লগে লগে জুডিচিয়েল টাউনশ্বিপৰ মাটি চৰকাৰীকৰণ কৰা হ'ল বা চৰকাৰৰ হ'ল এতিয়া এই মাটিত লোক নিৰ্মাণ বিভাগে উচ্চ ন্যায়ালয় নিৰ্মাণৰ বাবে আগবাঢ়ি যাব পাৰিব আজি এটা প্ৰথম পদক্ষেপ আমি গ্ৰহণ কৰিব পাৰিলোঁ আৰু মই মই ভাবোঁ যে মাটিখিনি খুব সোনকালে এতিয়া লোক নিৰ্মাণ বিভাগে চমজি লৈ নতুন হাই কৰ্ট নিৰ্মাণৰ কামত তেওঁলোকে আগবাঢ়িব পাৰিব ইয়াতে আৱাসগৃহ নহয় ইয়াতে পূৰা হাইক'ৰ্টখনে আহিব হাই কৰ্টৰ লগত ছাবৰ্ডিনেট ক'ৰ্টছবিলাকো আহিব এটা জুডিচিয়েল টাউনশ্বিপ ধৰণৰ প্লেনিং কৰা হৈছে যিটো ইয়াৰ আৰ্কিটেকচাৰেল ড্ৰয়িং বা প্লেনিং এতিয়াও হাইক'ৰ্টে বিবেচনা কৰি আছে হয়তো তেওঁলোকে আৰু এমাহমান সময় ল'ব তাৰপিছতে আমি টেণ্ডাৰ কল এশ ঊনত্ৰিছ বিঘা বহুত ডাঙৰ প্লট এশ ঊনত্ৰিছ বিঘা বহুত ডাঙৰ মাটি হ'ব আৰু হাইক'ৰ্টৰ বাবে প্ৰয়োজনীয় সকলো সা সুবিধা সেই মাটিখিনিত আমি কৰিব পাৰিম আৰু মোৰ মতেদি ইমান ডাঙৰ মাটিত ভাৰতত কোনো জেগাতে হাইক'ৰ্ট নাই এইটো অসমৰ বাবে এটা সম্পূৰ্ণ নতুন আৰু সুন্দৰ প্ৰকল্প হ'ব সাধাৰণতে টেণ্ডাৰ আদি প্ৰক্ৰিয়া দুমাহ তিনিমাহ লাগে এই বছৰৰ শেষৰ ফলত বাৰী পাতা ফিচাৰী পাতা তেওঁলোকেহে আমাৰ ওপৰত নিৰ্যাতন কৰি আছে আজি লাভ জেহাদ কোনে কৰিছে আমাৰ ওপৰতহে লাভ জেহাদ হৈ আছে লেন জেহাদ কোনে কৰিছে আমাৰ ওপৰতহে লেন জেহাদ হৈ আছে কান্দিব লাগে আমি কান্দিছে তেওঁলোকে মইতো উৰিয়ামঘাটত গৈ নিজে চাই আহিছো এজন এজন মানুহে চাৰিশ বিঘা তিনিশ বিঘা মাটি দখল কৰি ৰাখিছে আমিহে কেঞ্চাৰ কেঞ্চাৰখিনি চব বেলেগকৈ লওঁ এতিয়া মই নহয় শ্ৰীপুৰ দেৱালয় দুখন আছে অলপ মনত ৰাখিলে পুৰাণটোৰ কথাটো কলোৱেই নেকি মই সহায় কৰি দিম ইয়াতো সি গৈ আছে খালি মোক জনাই ৰাখিবি ছমাহ পিছত বাকীছে নহয় ছয় সপ্তাহ পিছত যাব লাগিলে বাহিৰত গৈ গ'ল ইয়াক কৰাই দিম এই ইয়াৰ আজি মই আকৌ ফোনো কৰিব লাগিব ইয়াৰ ডিটেইলছটো আৰু এবাৰ লৈ লৈছো মোক ৰাতি দিবা পৰিব এওঁলোক বোলে বাঁহৰ দলঙে দি তুমি মোক ৰিপৰ্টত পি ডাব্লিউ